নমস্কাৰ বন্ধু বান্ধৱীসকল আসাম ৰাইফলত কিন্তু নতুনকৈ কেইবাটাও পদ মুকলি কৰা হৈছে আমি জানো যে এই সময়ত অৰ্থাৎ আজিৰ দিনলৈকে SSC MTS ত 1558কৈ পদৰ এপ্লাই কাৰ্য চলি আছে তাৰ লগতে কিন্তু আকৌ আসাম ৰাইফলত এপ্লাই কৰিব দিছে গতিকে ইয়াৰ বাবে কিন্তু আপোনাৰ শিক্ষাগত অৰ্হতা বেছি নালাগে কেৱল 10 পাছ হলে আপোনালোকে এই এপ্লাইটো কৰিব পাৰিব বন্ধু বান্ধৱীসকল ইয়াৰ আগতে আমি SSC MTS ৰ নতুনকৈ অহা পদসমূহ 1558টা পদৰ বাবে এটা ভিডিও বনাইছো ইয়াত আৰু এই ভিডিওৰ লিংক আমি ডেসক্ৰিপচন বক্সত দি দিম আৰু ইয়াৰ ডিটেইলছ সমূহ আপোনালোকে তাৰ পৰা চাই লব বন্ধু বান্ধৱীসকল এইটো ভিডিওত কেৱল আমি আসাম ৰাইফল সম্পৰ্কে আলোচনা কৰিম কিমানটা পদ খালি আছে আৰু ইয়াত শিক্ষাগত অৰ্হতা লগতে বয়সৰ সময়সীমা আৰু কিমান দিন লৈকে চলিব এই এপ্লাইটো সেই সম্পৰ্কে আলোচনা কৰিম গতিকে বলক ভিডিওটো আৰম্ভ কৰো সো বন্ধু বান্ধৱীসকল যেতিয়াই আমি অফিচিয়েল নোটিফিকেশনখন অন কৰিম তেতিয়াই কিন্তু ওপৰতে দেখা পাম যে আসাম ৰাইফল ৰিক্ৰুটমেন্ট 2023 81 ৰাইফলমেন ৰাইফল ওমেন পোষ্ট তাৰ মানে হল যে আসাম ৰাইফলৰ পৰা 2023 চনত 81কৈ ৰাইফলমেন আৰু ৰাইফল ওমেনৰ পোষ্ট সমূহ এৰি দিয়া হৈছে মুকলি কৰা হৈছে আৰু এই পদসমূহৰ আবেদন কৰিবলৈ আপোনাৰ লাষ্ট ডেট কিন্তু ধাৰ্য কৰি দিয়া আছে 30 তাৰিখ 7 মাহ 2023 তাৰিখে ইয়াৰ লাষ্ট ডেট অন্তিমটো আবেদন পত্ৰৰ অন্তিমটো সময় যেহেতু আবেদনটো অনলাইন যোগেদি কৰিব লাগিব সেই কাৰণে ইয়াৰ লাষ্ট ডেটটো 30 তাৰিখ 7 মাহ 2023 এতিয়া আহো বয়সৰ সময়সীমালৈকে বয়সৰ সময়সীমা যদি লক্ষ্য কৰিছে ইয়াতে আপোনালোকে তেনেহলে আপোনাৰ আৰু 18 বছৰৰ পৰা 28 বছৰৰ সকলে কিন্তু কৰিব পাৰিব এই আবেদনটো আৰু ST বাবে 5 ইয়াৰ এক্সট্ৰা থাকিব বন্ধুসকল এতিয়া আহো শিক্ষাগত এডুকেশনাল কোৱালিফিকেশনটো চাওক আপোনালোকে মেট্ৰিক পাছ হলে এই আপোনাৰটো মেট্ৰিক পাছ হলে এই পদৰ বাবে আপুনি এপ্লাই কৰিব পাৰিব লগতে যদি আপোনাৰ কোনো স্পোর্টস সার্টিফিকেট থাকে হেতু আপোনালোকৰ বাবে বিশেষ এটা সুবিধা থাকে এপ্লিকেশন ফিজটো হ'ব ইউআৰ ওবিসিৰ বাবে 100 টকা SC ST ওমেনৰ বাবে কোনো ধৰণৰ পইচা নালাগে আৰু ইয়াৰ পেমেন্টটো অনলাইন যোগেদি কৰিব লাগিব আশা কৰো ভিডিওটোত কোৱা কথাখিনি আপোনালোকে বুজি পাইছে যদি কোনোবা ডাউট থাকে তেনেহলে আপোনালোকে কমেন্ট বক্সত নাম্বাৰ দিয়া থাকিব কমেন্ট বক্সত কমেন্ট কৰি জনাব পাৰে বলক বন্ধুসকল নেক্সট ভিডিওলৈ আকৌ আহিম